নমস্কাৰ, মই হিৰণময়। আপুনি চাই আছে দ্য অপিনিয়ন। ভাৰতৰ সংবিধানৰ 21A ধাৰা অনুসৰি 6 বছৰৰ পৰা 14 বছৰ বয়সৰ সকলো শিশুকে বিনামূল্যে আৰু বাধ্যতামূলক শিক্ষাদানৰ পৰামৰ্শ দিয়া হৈছে। এজন ভাৰতীয় নাগৰিকৰ যিদৰে জীয়াই থকাৰ অধিকাৰ আছে, একেদৰে শিক্ষা গ্ৰহণ কৰাটো মৌলিক অধিকাৰৰ ভিতৰত পৰে। আনকি স্থানীয় প্ৰশাসনক দায়িত্ব দিয়া হৈছে সকলোকে বাধ্যতামূলক প্ৰাথমিক শিক্ষা প্ৰদানৰ। তাৰ উপৰিও পিতৃ মাতৃ বা অভিভাৱকসকলক 6 বছৰৰ পৰা 14 বছৰৰ শিশুক শিক্ষা গ্ৰহণৰ সুবিধা দিয়াটো দায়িত্ব বুলি কৈছে। 1952-53 চনৰ মাধ্যমিক শিক্ষা আয়োগ আৰু 1964-66ৰ কোঠাৰী আয়োগৰ পৰামৰ্শৰ লগতে বৰ্তমানৰ নতুন শিক্ষানীতিটো প্ৰাথমিক আৰু মাধ্যমিক স্তৰৰ মাতৃভাষাত শিক্ষাদানৰ পৰামৰ্শ দিয়া আছে। ৰাষ্ট্ৰীয় প্ৰশাসনৰ আৰু দেশৰ প্ৰগতিৰ প্ৰয়োজনত নিজৰ উদ্যোগত প্ৰতিষ্ঠানিক শিক্ষা ব্যৱস্থা গঢ়ি তোলে। ইউৰোপৰ দেশসমূহৰ উন্নতিৰ প্ৰধান কাৰণ হ'ল শিক্ষাৰ প্ৰসাৰ। ইউৰোপৰ ৰাষ্ট্ৰসমূহ, আনকি আমেৰিকা যুক্তৰাষ্ট্ৰতো পুঁজিবাদী অৰ্থব্যৱস্থা, সম্পদ ব্যক্তিগতকৰণৰ আধিপত্য চলি থকা স্বত্তেও শিক্ষা ব্যৱস্থা ৰাষ্ট্ৰৰ প্ৰত্যক্ষ নিয়ন্ত্ৰণত ৰাখিছে। ৰাজকোষৰ বিপুল পুঁজি প্ৰতিষ্ঠানিক শিক্ষাৰ প্ৰসাৰত খৰচ কৰে। ইউৰোপৰ প্ৰায়বোৰ দেশতে প্ৰাথমিক শিক্ষা বাধ্যতামূলক। 18-19 বছৰ বয়সলৈ চৰকাৰে ছাত্ৰৰ সম্পূৰ্ণ পঢ়া খৰচ আৰু মধ্যাহ্ন ভোজনৰ খৰচ বহন কৰে। শিক্ষাক ব্যক্তিগত খণ্ডলৈ এৰি দি ব্যক্তিগত খণ্ডৰ মালিকৰ হাতত বজাৰৰ পণ্য হ'বলৈ সেই পুঁজিপতি ৰাষ্ট্ৰসমূহে এৰি দিয়া নাই। আনকি আমেৰিকা যুক্তৰাষ্ট্ৰয়ো প্ৰাথমিক শিক্ষাৰ দায়িত্ব চৰকাৰী নিয়ন্ত্ৰণৰ পৰা এৰি দিয়া নাই। ভাৰতবৰ্ষৰ ক্ষেত্ৰত দেখা গৈছে চৰকাৰী পৃষ্ঠপোষকতাত শিক্ষাদান কৰা যেন চৰকাৰৰ বাবে এক বোজা হৈ পৰিছে। দেশৰ লাভজনক সম্পদসমূহ এপদ এপদকৈ ব্যক্তিগত খণ্ডৰ হাতত উঠাই দিয়াৰ নিচিনাকৈ শিক্ষা ব্যৱস্থাৰ নিয়ন্ত্ৰণ চৰকাৰে ব্যক্তিগত মালিকৰ হাতত এৰি দিয়াৰ প্ৰৱণতা দেখা গৈছে। দেশৰ ৰাষ্ট্ৰীয় শিক্ষাখণ্ডক পণ্য বজাৰৰ বনিয়াৰ হাতত তুলি দি দেশৰ দৰিদ্ৰ তথা পিছপৰা জনসাধাৰণক শিক্ষাৰ পৰা পাকে পকাৰে বঞ্চিত কৰি অন্ধকাৰৰ মাজলৈ ঠেলি দিব বিচাৰিছে। বিজেপি চৰকাৰ শাসনলৈ অহাৰ পাছত দেশৰ GDPৰ মাত্ৰ 2.88% শিক্ষাৰ শিতানত খৰচ কৰাটো অতি লক্ষণীয়। অসম চৰকাৰে খৰজন্তমূলকভাৱে মাতৃভাষাত শিক্ষাদান কৰাৰ দায়িত্ব এৰি ইংৰাজী মাধ্যম প্ৰৱৰ্তন কৰা, ভাল ফলাফল দেখাব নোৱাৰা স্কুল সংলগ্ন কৰা বা বন্ধ কৰা, স্কুল প্ৰাদেশিকৰণ বন্ধ কৰা, শিক্ষকক দৰমহা নিদিয়া, অহৰহ সংখ্যক স্কুল এজন শিক্ষকেৰে চলোৱা আদি কাম শিক্ষা সংকোচন আৰু দৰিদ্ৰ ছাত্ৰ ছাত্ৰীক প্ৰাথমিক বা মাধ্যমিক স্তৰতে পঢ়া শুনা এৰিবলৈ বাধ্য কৰাৰহে খৰযন্ত্ৰ। চৰকাৰে স্কুল কলেজসমূহৰ পৰিকাঠামো শক্তিশালী কৰি পৰ্যাপ্ত শিক্ষক নিযুক্তি কৰি গুণগত শিক্ষা প্ৰদানত গুৰুত্ব দিয়াৰ সলনি ব্যক্তিগত খণ্ডত ইংৰাজী মাধ্যমৰ স্কুল খুলি চৰকাৰী মাধ্যমৰ স্কুল বন্ধ কৰাৰ কামহে আৰম্ভ কৰিছে এইখন চৰকাৰে। শিক্ষাৰ অধিকাৰৰ পৰা গৰীব ছাত্ৰ ছাত্ৰীক বঞ্চিত কৰাটো সংবিধান বিৰোধী। 6 বছৰৰ পৰা 14 বছৰলৈ বিনামূলীয়া শিক্ষাদানৰ বিপৰীতে ইংৰাজী মাধ্যমৰ আদৰ্শ স্কুল খুলি 300 টকাকৈ মাচুল ল'ব বিচৰা চৰকাৰী সিদ্ধান্তই গৰীব আৰু নিম্ন শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক বঞ্চিত কৰিব। ধন্যবাদ। আপুনি চাই আছিলে দ্য অপিনিয়ন।